মই কাজি এইটো যাম গে দবাগে দবাগে না মই যাম গে তুমি যাবা গে বাই বাই দাঙরে না ইমান মরম আসাগে হাগেটা লাগে চলবো যাও বারে আজি হইছে 31 তারিখ আজি ফাইনালি আমি গয়াছো লখিমপুর সো লখিমপুর নাও বইসা লালুক গাখি নেকি গাখি নহয় রহি নেকি রহি নেকি না জানো কমান আজি খাই সাবলিব মই খাম এই এখন খাই দিও মা না তুমি কমান খাই লও মনে জানো তুমি কমান খাব লাগিব তাইছতে মই খাম কি হুনি আছা তুমি এবুর হ্যাঁ হাবুঙলে সো তোমালোকে গম পোৱা আমাৰ যিখিনি চেলেঞ্জ আছিলে চেলেঞ্জটো কমপ্লিট কৰি দিলা সেইটো কাৰণে হাবুঙলে আহিলো আৰু পাছফালে কোন আছে ধেমাজি আৰু গৈ আছো মই হাবুঙত সো তোমালোকক যে এটা চেলেঞ্জ দিছিলো তোমালোকে সেই চেলেঞ্জটো কমপ্লিট কৰি দিলা 1K কমেন্ট গাইজ টার্গেট ৰাখিছিলো আৰু তোমালোকে সেই টার্গেট কমপ্লিট কৰি দিলা অলৰেডি মানে যোনটো লাষ্ট ভিডিঅ'ত তোমালোকে টার্গেট কমপ্লিট কৰি দিলা 1K কমেন্ট বিচাৰিছিলো আৰু মই যাক কৈছিলো যে মোৰ মানুহজনী এজনী আৰু ছোৱালী এজনী পতালো বুলি সেইজনী মানে এদিন লগ পাইছিলো আৰু সেই মানুহজনীক কাৰণ তোমালোকে কমপ্লিট কৰি দিলা ন কমেণ্টখিনি চ' সেই মানুহজনীক আজি ফাইনেলি লগ কৰিবলৈ গৈ আছো আৰু গাইজ এয়ে চক্ৰা খবৰ ভাল মোৰ ভিডিঅ'ত মই চেলেঞ্জ ৰাখিছিলোঁ যে 1K কমেণ্ট যদি কমপ্লিট হৈ যায় দেন ছোৱালীজনীক লগ কৰিবলৈ যাম ছোৱালী মানে সেইজনী মানুহজনী বনাই পেলালো আজি সেইজনী পানীক লগ কৰিবলৈ যাওঁ খালি তোমালোকে লাইন চাইন নমাৰিবা নমাৰিবা দেই কাৰণ মোৰ গাৰ্লফ্ৰেণ্ড মানে তোমালোকৰ নব হ'ব ন নব ৰেচপেক্ট কৰিবা দেই অঁ ঠিক আছে খালি বেলেগ মতাৰ লগত যদি মানে মই বিয়া পতাৰ পিছত লিলিমাই যদি কৰে ক'বা আকৌ কম ঠিক আছে বাই বাই কৰে কোৱা আৰু গাইজ মই লগ কৰিবলৈ গৈছো তোমালোকে নাভাবিবা যে মই ৰাস্তাই পদূলিয়ে লুকাই চুকৰি লগ কৰিম ডাইৰেক্ট সিহঁতৰ মাক আৰু দেউতাকৰ লগত মই কথা পাতিছো ডাইৰেক্ট সিহঁতৰ ঘৰত যাম আৰু ধুনীয়াকে এসাঁজ ভাত খাম আৰু গাইজ কি হ'ব পাছত দেখা যাব তোমালোকে ভিডিঅ'টো চাবা আৰু যদি তোমালোকে লাষ্ট ভিডিঅ'টো চোৱা নাই সেই ভিডিঅ'টো চাবা কেছটো তোমালোকে তেতিয়াহে গম পাবা মই ভাত খাম বুলি কৈছো হয় সিহঁতৰ ঘৰত ভাত দিয়ে নিদিয়ে সেইটো চাই মতলব নাই মই খুজি হ'লেও ভাত খাম মুঠতে জালে বাৰীতে আজি এতিয়া বহুত বেছি দেৰি হৈ গ'ল মানে ইয়াত কথা চথা পাতি নাথাকো মানে মই পুৰা এক্সাইটেড হৈ আছো চলো গাইজ চাবি যাতে অৰ উচমে যাকে মেৰি কো মিলতে ঐ বিতাও না জীৱন কালো কিস মারেলি মাই বাধে করিব না গাইজ ফাইনালি পাই গলো হি মানে কলটা কৰি লওঁ কল কৰি আছো ৰিসিভ কৰি না চাও ৰিসিভ না কৰি হেল্ল' ক'ত আছা নাযাওঁ আমি ঘৰলৈ যাওঁগৈ হা এনেই আকৌ তোমালৈ তোমালৈ কল কৰিছিলোঁ ৰিচিভেই কৰা নাই আচ্ছা অকণমান ওলাই আহা গৈ আছোঁ ঠিক আছে অঁ দেখিলোঁ দেখিলোঁ গৈ আছোঁ ৰ'বা বিগ ফেন ফাইনেলি আমাৰ মেৰি মেৰি কম মিল গে গাইজ আৰু এইফালে আমাৰ মেইন মইনা কলি যায় এজনী আৰু এইকাৰণে আহিছোঁ মানে তাইৰ কাৰণে নহয় সেইকাৰণে আহিছোঁ ব'লা তাত গৈ পেলাই মানে কথা পাতিম ব'লা অকল তাইৰ কাৰণে নহয় মানে মোৰ কলিতাজনীৰ কাৰণেও আহিছোঁ মানে মেৰীৰ কাৰণেও আহিছোঁ নহ'লে আকৌ তাই মনত দুখ পাব ন ব'লা ব'লা তোমাৰ কাৰণেও আহিছোঁ ব'লা মেৰীহঁতৰ ঘৰ পাই গ'লো আৰু এইফালে চিনি পাইছানে চিনি পাইছাই তোমালোকে এইফালে দেখিছা নহয় মানে আৰু সেইদিনাখনি মানে ভিডিঅ'টো বনোৱাৰ পিছত পুৰা ভাইৰেল গাৰ্ল হৈ গৈছে পুৰা তাতো পিনি সোমাই আহিছোঁ দেই সঁচাকৈ পইচা টকা গালি চালি নিদিওঁ ভাত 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 আছে নে ভাত আছে মাছ নে মাংস অঁ নিদিলেও মানে মই খুজি হ'লেও খাই যাম আৰু আহিছোঁ চেলেঞ্জ কৰি আহিছোঁ আৰু খুজি হ'লেও খাওঁ আগতে দিবা নাই ভাত দিবা নাই নিদিয়া দিবা আৰু গাইছে এইফালে আমাৰ গাখীৰ চাখীৰ আনিলে গাখীৰকে খাই ল বেলেগ একো নাপালা খাইছা অকণমান লাগে নি নালাগে চুলি যোনটো হেয়াৰ ষ্টাইল মানে লৰা আহি তোমাক পতাবনে নে ছোৱালীয়ে তোমাক পতাব মই একো ধৰিবই পৰা নাই মানে ছোৱালীয়ে পতাব
তোমার হেয়ার কাটটো দেখি ন পেলা মানে সেম লয়া এনাখানি মই আহিলু আহি পেলানি তুমি যে রই আছিলা মই প্রথমে আহি এনেকে ধৰি পেলানি এনেকে আছো তাইছত যেতিয়া মই কলে বলে সোয়ালি হয় মই মা কছৰ এনেকে লাজ পাইছ ন তাইছত যেতিয়া তাই লগত ভালকে কথা পাতিছো ফ্রি হৈছো আৰু ও মানে তাই কেনেকুৱা হয় মই বুজাবলে না যাও আৰু মেইকো লগ পাইছো আৰু এইকো লগ পাইছো আৰু মেইটকে ন মই এক বেছি ভাল লাগিছে আৰু মানে মৰমখিনি আৰু কথাখিনি বেছি ভাল লাগিছে সিৰিয়াসলি কৈছো আৰু পাহৰি যাবা নি জানো জীৱনত কেতিয়াও না আপুনি মনো কেলে পাহৰি যাম ভন্টিক দিবা নে দিবা কি মা যাও দেই যাও মানে এফালে মেৰিও ৰেডি হৈ গ'ল ধুনীয়া কি ওলাইছে কিন্তু একেবাৰে লৈ যাম গিয়া দেই পিছত পিছত এটা বিন্দাসকে আমি একেলগে ভিডিও বনাম আৰু গাইজ আমাৰ যিখিনি তোমালোকক মানে টার্গেট আৰু চেলেঞ্জটো দিছিলোঁ ন চেলেঞ্জটো অলৰেডি মই কমপ্লিট কৰি দিছোঁ আৰু মই একসেপ্ট কৰি ল'লোঁ তোমালোকে যে টার্গেটখিনি কমপ্লিট কৰি দিলা ন বহুত বেছি ভাল লাগিছে কাৰণ মোৰ ফেমিলিখিনি ইমানেই ষ্ট্ৰং যে মই আজি মানে দেখাই দিলা তোমালোক কিমান ষ্ট্ৰং আৰু তোমালোকে মোক কিমান ভাল পোৱা আৰু এইটো নহয় যে মই তোমালোকক বেয়া পাওঁ কাৰণ চোৱা তোমালোকক ভাল পাওঁ কাৰণে আজি তোমালোকৰ চেলেঞ্জটো কমপ্লিট কৰিবৰ কাৰণে আৰু ইয়াত আহিছোঁ আৰু মোৰ লগত আছে ফাইনেলি গাইজ মেৰি মেৰি মানে বিস্কুট মেৰি বিস্কুট আৰু তোমাক আজি মই মেৰিগল বিস্কুট কিনি খুৱাব লাগিব হা হাবলা চলো মানে তোমাক ল'ৰা নে ছোৱালী বে বেয়া দম বে খাতৰা দম আছে কিন্তু আৰু মোৰ মানুহজনী পাছফালে কিন্তু পাত্তাই নিদিয়ে বে অকণমান চাইডলৈ আহা জান সপোন আছে বহুত পূৰণ কৰিবলৈ আছে বে গাড়ী আগত এনেকৈ গুচি গ'লে কেনেকৈ হ'ব হাতখন ওচৰলে বিয়া আগত এনেকে নহয় এনেকে ধৰি যাব লাগিব তেতিয়াহে মৰম গ'লে মানে কনেং গানটো লাগি আছে আৰু মোৰ কনেং এজনী হয়নে নহয় হয়নে নহয় ভালকে কোৱা নহয় মৰম বোলা বস্তুটো নাই নি হয় দেখা দেখা কি খোৱাবা এতিয়া পইচা নাই মোৰ পইচা নাই নিলো বে ভিকাৰী আছো মোৰ পাৰ্চটো চাবা নি খালী হৈ আছে হা কিবা এটাতো খোৱাব লাগিব ন হা বা নহয় মইতো তোমাকে ভাল পাওঁ বাঘ ভাল নাপাওঁ নহয় কেলে আমাৰ জান তুমি চিকাৰো কোৱা মিলাই দিব কৈছে তুমি নোকোৱা মুচনটো দেখিছ নে অঁ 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 ল'ৰা এই এই ভাগৰ মানে বয়ফ্ৰেণ্ড চয়ফ্ৰেণ্ড আছে নে তুমি শিখৰ কোৱা তুমি শিখৰ কোৱা এই বয়ফ্ৰেণ্ড আছে নে কোৱা আকৌ দেখিছা নাই কেতিয়াবা এই বয়ফ্ৰেণ্ড আছে নে নাই সঁচা কথা কোৱা চাবা আকৌ মিছাকে নক'বা আকৌ নাই হাবুঙলে একদম পোৱালি পোৱালি কেইটামান লগ পালো এইকেইটা পোৱালি মজা বাই বাই লগ পাই ভাল লাগিল দেই আৰু ধুনীয়াকে একদম প্ৰগ্ৰেমত ছোৱালী তোৱালী পটোৱা ভালকে চাবা শিখৰটো অকণ কমাই খাবা এইটো শিখৰ খাই চাওঁ তাৰকেইটা চাওঁ শিখৰ পূৰা খায় বাই বাই গাইজ প্ৰগ্ৰেমলৈ আহিলোঁ মানুহ চানুহ নাই এইফালে আমাৰ মতা ল'ৰাটো অঁ চৰি দেই মানে ছোৱালীজনী ভণ্টিজনী আনব লাগে ইয়াত মানুহ চানুহ নাই তুমি মাতি লৈ আৰু কি কৰিছা এইবিলাক আৰু একো এটা নোখোৱাও মৰম আছে জানো বোলে হা অকণমান জোৰকে কোৱা মানুহে নুশুনিব নহয় মৰম আছে কিমান বহুত সাগৰৰ সমান চাওঁ মুখখন চাওঁ মোলৈ হেনো সাগৰৰ সমান মৰম আছে যদি পাহৰি যোৱা তোমাৰ কাৰণে চোৱা তাৰপৰা আহি ৰাতি এনেকৈ তোমাৰ লগত ভিডিঅ' বনাইছোঁ আৰু মানে কিমান ভাল পাওঁ নিজে ভাবি চোৱা আৰু যদি মোক এৰি বেলেগলৈ গুচি যোৱা সঁচাকৈ সঁচাকৈ গাইজ মই মেৰিৰ লগত আহিছিলোঁ হাবুঙলৈ চ' তোমালোকে গম পোৱাই আমাৰ যিখিনি চেলেঞ্জ আছিলে চেলেঞ্জটো কমপ্লিট কৰি দিলা সেইটো কাৰণে হাবুঙলৈ আহিলোঁ আৰু পাছফালে কোন আছে গাইজ হাবুঙত আমাৰ ফেমিলি মেম্বাৰ এজন লগ পালোঁ মানে খাতৰা খাতৰা ফেমিলি মেম্বাৰ লগ পাইছোঁ আজি মই মানে কনফিউজ মানে ল'ৰা নে ছোৱালী তোমাৰ নামটো কি হয় এইফালে ঘূৰি দিয়া আকৌ হা এইফালে ঘূৰি পেলানি কোৱা আকৌ গাইজ কমেণ্ট কৰা মানে খাতৰা খাতৰা মানুহ এইফালে মানে লাকীৰ ফেমিলি হয় লাকীৰ লাকীৰ বান্ধৱী এইফালে মধুস্মিতা ভাল লাগিল লগ পাই বাই বাই যাওঁ দেই অ'কে আৰু গাইজ হাবুঙৰ পৰা আহি পেলানি ডাইৰেক্ট লাকীহঁতৰ ঘৰত পাই গ'লে লাকী একদম জুই ফুৱাই আছা চাওঁ ছোৱালীজনী মই তোমাক দেখিলে ন ল'ৰা ল'ৰা ফিলিংছ আহি যায় ডাইৰেক্ট ল'ৰা বুলিয়ে ক'বলৈ হ'লেও ডাইৰেক্ট ৰকিং ষ্টাইল হা জোকে কোৱা আকৌ কি খাবা ৰহি খাবা আৰু এইফালে গাইজ মেৰি জান এইদৰে কিবা এটা কোৱা আকৌ কিবা এটা কোৱা
এইটো ট্রাই দিয়া না এনেকে থোৱা ভাল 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 নহয় ভালকে কোৱা বুলি গম মই কোন জানো মই হিকাই দিব লাগিব আৰু গাইছ তাইক কিবা এটা কবলে দিছিলো তাই কোনা জানো বুলি কৈছে কাৰণ তাই মুখত ভেকুলি সোমাই আছে তাই কবলে না জানে মুখত ভেকুলি সোমাই আছে হ্যাঁ তুমি জানা নাই জানা হ্যাঁ কৈ দিয়া আকৌ কিবা এটা হাবুঙলে আহি ছোৱালী এজনী পতাব নাই মোৰ লগতে আহিছা সেইটো তোমালোকে কবা লাগে কিবা এটাতো কোৱা ন এটলিষ্ট তোমালোকৰ ঘৰলৈ আহিছো ভিডিঅটো লাইক কমেণ্ট শ্বেয়াৰ কৰিব বুলি কৈ দিয়া তুমিতো কৈ দিয়া ৰহি নহয় এফালে আছে মাছ আৰু এফালে আছে আমাৰ গাখীৰ গাখীৰ মা এইটো গাখীৰ নেকি ৰহি নেকি আৰু এইটো বস্তু মই আজিলৈকে খাই পোৱা নাই মানে আজি অকমান টেষ্ট কৰি চাওঁ কেনেকুৱা হয় ৰহি হয় আৰু খাই পেলাই তোমালোকক কৈ আছো মিঠা মজা মিঠা খাবলৈ মিঠা মিঠা লাগিছে চেনি মিক্স কৰি দিছে নি হা চেনি মিক্স কৰি দিছে নেকি নাই দিয়া এনেকুৱাই নি খাবলৈ তুমি খাইছা নাই মোৰ কাৰণে স্পেচিয়েলি থেংক ইউ চ' মাছ ইমানখিনি মৰম আৰু ছাপৰ্ট কৰাৰ কাৰণে আৰু মাহঁতৰ ঘৰলৈ নিমন্ত্ৰণ কৰিলে ভাল লাগিল এনেকৈ মৰম আৰু ছাপৰ্ট কৰাৰ কাৰণে আৰু মোৰ ভিডিঅ'খিনি যোনে যোনে চাইছে আপোনালোকে এইটো ভুল নুবুজিব যে কাৰণ মোৰ লাইফত ৰিয়েল লাইফটোত যিখিনি হৈ থাকে মই সেইখিনি দেখাবলৈ চেষ্টা কৰোঁ আৰু মই কিছুমান ভিডিঅ' ন ধেমালিকে বনাওঁ আপোনালোকে ভুল নুবুজিব আৰু আপোনালোকে কাৰণ আজি মোক শূন্যৰ পৰা ছাপৰ্ট কৰিছে কাৰণে আজি মোৰ ইমান এটা ডাঙৰ ফেমিলি হৈ গ'ল আৰু আগলৈকেও যাতে এনেকৈ মৰম আৰু ছাপৰ্ট কৰি দিয়ে আৰু লগততো আমাৰ মেৰি গাইজ মেৰিটো থাকিবই ন মেৰি ভাইটি হয় হয়নে মেৰি ভাইটি হয় মেৰি ভাইটি তোমাৰ ঘৰটো কোন জেগাত হাবুং মই হাবুঙতে আছোঁ আকৌ ঘৰটো সুধিছোঁ এইফালে মেৰি ভাইটি আৰু এইফালে বা আৰু এইফালে মা আৰু এইটো মোৰ লগৰটো হয় মোৰ লগত আহিছিলে দেই আৰু এইফালে মোৰ নকওঁ কোনো কোনো অঁ মানুহজনী তাই কৈ দিছে এইফালে মোৰ মানুহজনী বাকী তোমালোকে যি ভাবা ভাবা আৰু নকওঁগে কি ধুনীয়াকৈ এতিয়া ৰহি চহি খালোঁ ধুনীয়াকৈ অকণমান ফূৰ্তি কৰিলোঁ আৰু যাওঁগৈ দেই ঘৰলৈ যাওঁগে মানে গোহালিত খুৱাবানি আমাক আমাক অ' ভাই আমাক গোহালিত খুৱাম বুলি কৈছে তুমি কি গোহালি চাফা কৰি থৈছিলা তুমি মোক জানো ভাল পোৱা জানো মই নাযাবলৈ সঁচাকে এফালে চাই কোৱা সঁচাকে এফালে হাতটো দিয়া কি শুনি আছা তুমি এইবোৰ তুমি তুমি এইবোৰো শুনা সেইটো বুলি একেবাৰে নাভাবিবা কাৰণ মই অঁ লাষ্ট পইণ্ট মাৰিব নহয় তোমাৰ কাৰণে নাই আহা মোৰ ফেমিলি মেম্বাৰখিনিৰ কাৰণে আহিছোঁ কাৰণ মই আগৰ ভিডিঅ'টোত কৈছিলোঁ যে 1000 কমেণ্ট কমপ্লিট যদি কৰি দিয়ে দেন নেক্সট ভিডিঅ'ত মই তাইক লগ কৰিবলৈ যাম আৰু সেইটো মতে আজি আজি ৰাতি তোমাৰ লগত ফাইনেলি আছোঁ অঁ আজি দিনত নেকি আজি তোমালোকৰ 1K কমেণ্ট কমপ্লিট কৰিলা চ' গাইজ সেইটো কাৰণে আজি মই তাইক ফাইনেলি লগ কৰিবলৈ আহিলোঁ আৰু মোৰ মানুহজনী এতিয়া মোৰ কাষত আছে সদায় কেনেকুৱা লাগিছে ভাল লাগিছে যদি তুমি মোক এৰি গুচি যোৱা সঁচাকৈ সঁচাকৈনে সঁচাকৈ ভাল পোৱা আচ্ছা ভাত চাত নিদিয়া নি হা তুমি বহিয়া আছাচোন অথনিৰ পৰা মোৰ মানে ইমানেই ভাল পোৱা নে ওচৰতে বহি আছা অকণমানতো আঁতৰি যোৱা মন নাই বোলে আহি যাবলৈ আৰু গাইছোঁ ৰাতি একেলগে থাকিম পূৰা একদম বিন্দাছ ধামাকা হ'ব ধামাকা মানে আজি ৰাতি পূৰা পাৰ্টি হ'ব ধুনীয়াকৈ একদম মাছ মাংস আনি লৈছা পূৰা ভাত আজি পূৰা একদম ধামাকা পাৰ্টি হ'বনে হা যিভাজন কেলৈ উলিয়াইছা তোমাক
তোমাক চাইছে মোৰ ফেমিলি খিনি তোমাক চাইছে তোমাৰ জিভাখন নাই চোৱা চাইছে ফিলে আমাৰ খানা ৰেডি ফিলে বয়লাৰ মাংস দালি আৰু ফিলে ভুজ জলকীয়া নেমু আৰু চাটনি আছে লগত আৰু মাছ আছে নেকি মা মাছ আছে বিলাক নালাগে মোৰ মাংসটো হলে হল আৰু মোক লগত সদায় মেৰি থাকিলে হল আৰু এটা ধুনীয়াকে ভাত পানী খাই লওঁ মেৰি হতকত ভাত খাম বুলি ঘৰত একো খাই হানে একদম মানে টেংকিটো পুৰা খালী কৰি আহিছো গম পোৱা নে একো মানে ভাত পানী সঁচাকে খোৱা নাই তোমালোকৰ ঘৰত ভাত খাম বুলি আৰু কিন্তু ব্ৰইলাৰ মাংস আছে হলত ঠিকে চলি যাব দিয়া ব্ৰইলাৰ মাংস আছে মাছ আছে ধুনীয়াকে চাটনি আছে নেমু আৰু মা ভাতটো খাই দিওঁ আৰু মাংস চাংস কেৰাহীটো আনি এডোখৰত থৈ দিয়ক লাগিব মানে ভাত চাত খাই হানে পুৰা টেংকি খালী আছে আজি তুমি খোৱা আৰু এইফালে আমাৰ লাকি মেৰি জান খানা খাওঁ আৰু এপিচ মাংস দেহা তোমাক দিছোঁ খোৱা এখন মৰমত দিছোঁ খোৱা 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 নোখোৱা নেকি খাবা আৰু গাইছ এতিয়া একদম ধুনীয়াকৈ ভাত পানী খাই হৈ গ'ল একদম পুৰা ফূৰ্তি কৰিলোঁ আৰু এতিয়া শুই যাওঁ দেই কি কৈছে শুনিছা মা ভাগৰ মেখেলা চাদৰ নালাগে কি লাগিব জানানে তোমাৰ টি চাৰ্টটো লাগিব তোমাৰ টি চাৰ্টটো লাগিব দিবানে দিবা সঁচাকে গাইজ দিম বুলি কৈছে ইমান মৰম এইফালে চাম আকৌ সঁচাকে নে তুমি এডোখৰ খোৱা নি তুমি এইখনত ধোৱা নহয় একো নাই তোমালোক দুটা আৰু আমি দুটা একেলগে হৈ থাকোঁ মাহঁত গোটেইখিনি একেখন বিচনাতে হৈ থাকোঁ নহ'লে পাতি থৈ যাওঁ তলত বেয়া হ'ব নি ইয়াতে বাই বাই গুড নাইট গাইছ ধুনীয়াকৈ মৰ্ণিঙত একদম ৰাতিপুৱা একদম মৰ্ণিঙত তোমালোকক লগ পাই আছোঁ আৰু লগত কাইলৈ যাবা নেকি তুমিও যাবা গাইছ কাইলৈ এই আমাৰ লগত মানে মোৰ লগত লৈ যাম আৰু তোমাৰ ধেমাজিলৈ লৈ যাম যাবা নহয় কাইলৈ একদম পুৰা ধামাকা ব্লগ আহিব নেক্সট ব্লগ যোনটো আহিব পুৰা ভিতৰত চাই থাকিবা হয় নহয় তোমাক তুমি কেলৈ বেয়া পাইছা অঁ নাকান্দিবা হে তোমাকো নিম অ' জান তুমি নগ'লে কেনেকৈ হ'ব তোমাক নিম ন তুমি মেহনত চাওঁ এই নিম নাকান্দিবা অঁ সঁচাকৈ কান্দিছে দেই নাকান্দিবা তোমাক নিম বুলি কৈছোঁ নহয় নিম কেলৈ কান্দিছা আৰে মই তাইক নিনো বুলি ক'লো চিৰিয়াছলি কান্দি দিলে নিম বুলি কৈছোঁ এই কোৱা ন তুমি ভালকৈ বুজাই কোৱা আৰু গাইজ মৰ্ণিং শুই উঠি আহিলোঁ ধুনীয়াকৈ একদম ফ্ৰেছ ট্ৰেছ হৈ এইফালে মোৰ জানে মনে ফুৰাবলৈ লৈ আহিছে অঁ ফুৰাবলৈ আনিছে এখন দলং আছে আৰু তলত এইফালে দেখিছা এডাল ডাঙৰ মানে পুখুৰী আছে পুখুৰী মানে এখন বিল হয় ইয়াত মানে মই জঁপিয়াম মোক জঁপিয়াবলৈ কৈছে এইফালে বাইকে জঁপিয়াবলৈ কৈছে আৰু মোক ভাল পাই বোলে তাই ৰখোৱাও নাই বে হে মৰম নি তোমাৰ তুমি ৰখালেহে মই ৰখিম ন হাতটো অঁ আছা যে কিয় এয়াই মৰম ভিডিঅ'টো কালি শ্বুট কৰিছিলোঁ আৰু মেৰিৰ সৈতে মেৰিক আজি এৰি থৈ যামগৈ আৰু যাবাগৈ নহয় মই যামগৈ তুমি যাবাগৈ বাই বাই যামগৈ দেই নালাগে ইমান মৰম সঁচাকৈ হাগ এটা লাগে কৰিবা হা হাগ এটা লাগে আজি হৈছে 31 তাৰিখ আজি ফাইনেলি আমি গৈ আছোঁ লখিমপুৰ চ' লখিমপুৰ নাও বৈচা লালুক আৰু তাতে মোৰ ভিনদৰ প্ৰগ্ৰেম আছে আৰু কুসুমদাহঁত আহিব পুৰা একদম ধামাকা হ'ব গাইজ লগ পাই আছোঁ লখিমপুৰৰ পৰা যোনে যোনে মোৰ ভিডিঅ' চোৱা দেন আজি 31 হয় জানুৱাৰীত চ' লগ পাম গৈ আছোঁ ৰাতিকে একদম সকলোৱে আহিবা মোক যোনে যোনে ভাল পোৱা আৰু মোৰ ভিডিঅ' যোনে যোনে চোৱা আৰু দৰকাৰ হ'লে যদি তোমালোকে নেক্সট যদি কোৱা ন এই ভিডিঅ'টোত তোমালোকে তোকে কমেণ্ট বিচাৰিছোঁ গাইজ তোকে কমেণ্ট যদি কমপ্লিট কৰি দিয়া নেক্সট আমাৰ বেলেগ কিবা এটা আহিব এখন শ্বৰ্ট ফিল্ম আহিব গাইজ সেইটো ভালকৈ মানে আহিব আৰু সুধিছোঁ কৰিবানে শ্বৰ্ট ফিল্ম কৰিবা তাই কৰিম বুলি কৈছে আৰু কমেণ্ট টাৰ্গেট ৰাখিছোঁ তোকে আৰু এই ভিডিঅ'টোত মই ভিউৱাৰ্ছ 30K ভিউজ বিচাৰিছোঁ যদি তোমালোকে শ্বেয়াৰ কৰা ন প্ৰত্যেকজনে এজনে যদি শ্বেয়াৰ কৰি দিয়া এজনে এজনে দেন 30Kটো সাধাৰণ হয় কাৰণ শূন্যৰ পৰাইতো ডাঙৰ হয়গৈ ন কাৰণ চোৱা ৰাইজে নখ জোকাৰিলে নৈ বয় বুলি কথা এষাৰ আছে ন গতিকে তোমালোকে চবেই আজি নখটো জোকাৰি যোৱা আৰু ধুনীয়াকৈ এখন নৈ বৈ যাব আৰু 30K ভিউজ হৈ যাব আৰু মেৰি মোৰ কোন হয় তোমালোকক এতিয়া চব কথা কৈ নিদিওঁ পাছত ভালকৈ একদম লাষ্ট আৰু এটা ভিডিঅ' বনাম মেৰিৰ লগত চ' তোমালোকৰ এই ভিডিঅ'টোত মই তোকে কমেণ্ট বিচাৰিছোঁ আৰু এখন শ্বৰ্ট ফিল্মটো আহিবই আৰু মেৰি মোৰ কোন হয় কোন নহয় চব কথা ক'ম এতিয়াই কৈ দিওঁ নেকি হা নালাগে এতিয়াই ক'ব নালাগে চ' পাছত চব কথা আমি কৈ আছোঁ ভালকৈ আৰু সিহঁতৰ ঘৰলৈ আহিম ধুনীয়াকৈ আৰু ভাল লাগিল সিহঁতৰ ঘৰলৈ আহিলোঁ সিহঁতৰ মাক দেউতাকৰ মৰমখিনি আৰু ভাল পোৱা আৰু আৰু বহুত বেছি ভাল লাগিল মোৰ জানৰ মৰম
Guys, mau tumalukok jekoisilu kila ki bo eto video. Tuke comment. Tuke comment complete koribo do. Hota ke? Tuke comment guys, Maria bisaise tuke comment tumalke complete koi diba. Then next tu ki bata ahibo aru ajir video tu yate end koi disu. Kiba koba koi dia. Kiba ta tu koi jano. Ratipa ekdom sikor sikor tu mail ase mane muson belek. Tai tai swali no hoy, lorai hoy mane. Mane swali hoy but looks nu lora. Kua bua sob lorai hoy. Ene manu jani hai namot swali kam kamkhini sob lora muson. Aru ajir video tu yate end koi disu jodi sai bhal lagile like comment share aru jodi tumi notun hoy channel tu jodi subscribe korane. So guys, channel tu subscribe koi loba. So bisep guys, right step notun eta video poti sutire ajile disu. Bye bye. Hahi thaka aru hukot thaka.